কৈ থাকিলে উৰকে নপৰে ৰাজ্যৰ শক্তি বিভাগৰ মৰণ ফান্দৰ কথা। বিদ্যুৎ বিভাগৰ একাংশ অকৰ্মণ্য কৰ্মচাৰীৰ বাবে এতিয়া এনেদৰে বিপদ সংকুলভাৱে ৰাজ্যৰ বিভিন্ন প্ৰান্তত অব্যাহত হৈ আছে বিদ্যুৎ সেৱা। জীৱন্ত গছ বা পচা বাঁহৰ খুঁটাৰে বিপদজনকভাৱে এনেদৰেই গৈছে বিদ্যুৎ। এই দৃশ্য তামোলপুৰ মহকুমাৰ সুৰপাৰা গাঁৱৰ। বিগত 5 বছৰ ধৰি গাঁওখনৰ শতাধিক পৰিয়ালে পাইছে বিদ্যুৎ সেৱা, কিন্তু বৈদ্যুতিক তাঁৰ এনেদৰে পাৰ কৰি নিছে জীৱন্ত গছ অথবা পচা বাঁহৰ খুঁটাৰে। পথৰ কাষত এনেদৰে ওলমি থকা বিদ্যুৎ পৰিবাহী তাঁৰে যিকোনো মুহূৰ্ততে ঘটাব পাৰে অঘটন। এইখন চুৰপাৰা যিখিনি অঞ্চল, ইয়াতে আপোনাৰ 25-30টা খুঁটা গোটেই কেঁচা বাঁহৰ বা বিভিন্ন গছৰ খুঁটাৰে মানে লাইনটো কৰিবলগীয়া হৈছে। ইতিমধ্যে পচা বাঁহৰ খুঁটা ভাঙি পৰাৰ ফলত বিদ্যুৎ স্পৃষ্ট হৈ মৃত্যু হৈছে কেইবাটাও পশুধনৰ, প্ৰাণ ৰক্ষা পৰিছে কেইবাজনো লোকৰ। কিন্তু ইমানৰ পিছতো গা লৰা নাই বিদ্যুৎ বিভাগৰ। আমি বিলটো দিবই লাগিব, এতিয়া খুঁটাবিলাক চাবলৈ নাহে, এতিয়া খুঁটাবিলাক চাবলৈ নাহে। সিহঁতে এই মেক্সিমাম বিলবিলাক পঠাই দিয়ে, মেক্সিমাম মানে 400-500-600 টকাও আহে কিছুমানৰ, কিছুমানে একমাহতে বহুত আহি যায় বিল। তামোলপুৰ সংমণ্ডলৰ অধীনস্থ এই সুৰপাৰা গাঁৱৰ প্ৰতিটো পৰিয়ালে নিয়মিতভাৱে পৰিশোধ কৰি আছে বিদ্যুতৰ মাচুল, কিন্তু বিদ্যুৎ সংযোগৰ বাবে আজিলৈ গাঁওখনত দিয়া নাই পকী খুঁটা। আমি কোনোবা দিন ইয়াতে মানে কোনোবা এটা দুৰ্ঘটনাত মৰিব লাগিব বা কোনোবা আমাৰ বাচ্চা মৰিব, নহ'লে কোনোবা এটা জীৱ জন্তুৰ গোধন বা বিভিন্ন আমাৰ সম্পত্তিবিলাকৰ অনিষ্ট হ'ব, বা কোনোবা সময়ত ইয়াতে হাতী আহিও মৰিব যিহেতু চাপৰত, যিহেতু তাঁৰবিলাক লাগি আছে। অৱশ্যে বিদ্যুতৰ মাচুল গাঁওবাসীয়ে ঠিকেই দিছে, কিন্তু নিয়মিত নহয় বিদ্যুৎ সেৱা, যাৰ বাবে অঞ্চলটোৰ ছাত্ৰ ছাত্ৰীসকলৰো হৈছে পঢ়া শুনাত অসুবিধা। এফালে যদি অনিয়মীয়া বিদ্যুৎ সেৱা, আনফালে আকৌ এনেদৰে বিপদ সংকুলভাৱে বৈদ্যুতিক তাঁৰ। ৰাইজে বাৰম্বাৰ অভিযোগ কৰাৰ পিছতো বিদ্যুৎ বিভাগৰ কোনো বিষয়া কৰ্মচাৰী উপস্থিত নহ'ল গাঁওখনত। কেৱল এচাম মধ্যভোগীৰ জৰিয়তেই অঞ্চলটোত বিদ্যুৎ সংযোগ দি দায়িত্ব সামৰিছে বিদ্যুৎ বিভাগে। তামোলপুৰৰ পৰা ৰমেন দাস, নিউজ লাইভ।